আজি আমি ক'বলৈ লৈছোঁ কম্পিউটাৰৰ বেকআপ ডাটা। বেকআপ ডাটা হ'ল বিভিন্ন কাৰণত কম্পিউটাৰৰ ডাটাসমূহ ডেষ্ট্ৰয় হৈ যাব পাৰে, ডিলিট হৈ যাব পাৰে, নোহোৱা হৈ যাব পাৰে, বা কোনোবাই এই ডাটাখিনি চুৰি কৰিব পাৰে, লৈ যাব পাৰে। গতিকে এই ডাটাখিনি কেনেকৈ নোহোৱাব পাৰে, কেতিয়াবা প্ৰাকৃতিক কাৰণত বিভিন্ন ধৰণৰ কাৰণত ডাটাখিনি বানপানী বা ভূমিকম্প আদিৰ কাৰণে ডাটাখিনি নোহোৱা হ'ব পাৰে, বা কিছুমান টেকনিকেল কাৰণত ডাটাখিনি নোহোৱা হ'ব পাৰে, যেনে কম্পিউটাৰটো কেতিয়াবা হাৰ্ডৱেৰ প্ৰব্লেমৰ কাৰণে ডাটাখিনি নোহোৱা হ'ব পাৰে, আৰু বিভিন্ন ধৰণত, বা কোনোবাই যদি ডাটাখিনি চুৰি কৰে তেতিয়াও ডাটাখিনি নোহোৱা হ'ব পাৰে, বা আমাৰ কেতিয়াবা আমাৰ ভুলতে ডাটাখিনি আমি ডিলিট কৰিব পাৰোঁ, ভুলতে তেনেকৈও ডাটা নোহোৱাব পাৰে। গতিকে এই ডাটাখিনি আমি যাতে ভৱিষ্যতে ব্যৱহাৰ কৰিব পাৰোঁ তাৰ কাৰণে ডাটাখিনি আমি যদি আমাৰ যিখিনি ডাটা ষ্ট'ৰ হৈ ৰাখোঁ আমি সেই ডাটাখিনি যদি আৰু বেলেগত, তাৰে এটা কপি এটা যদি বেলেগত ষ্ট'ৰ কৰি ৰাখোঁ, তেতিয়া সেইটো বেকআপ ডাটা বুলি কোৱা হ'ব। আমাৰ যিখিনি আমি সাধাৰণতে কি কৰোঁ, আমাৰ যিখিনি ছেভ কৰোঁ প্ৰগ্ৰেম বা ডাটাখিনি, সেইখিনি ক'ত ছেভ কৰোঁ, কম্পিউটাৰৰ হাৰ্ডৱেৰত ছেভ কৰোঁ। আমি কি কৰিব পাৰোঁ, সেই ডাটাখিনি বেলেগ চি ডি বা DVD বা পেন ড্ৰাইভ বা এক্সটাৰ্নেল হাৰ্ড ডিস্ক সেইবিলাকত তাৰে এটা এটা কপি ছেভ কৰি থৈ দিব পাৰোঁ, যাতে আমাৰ ভৱিষ্যতে আমাৰ কম্পিউটাৰৰ যিটো হাৰ্ড ডিস্কত থকা ডাটাখিনি আমাৰ ডিলিট হৈ গ'লেও, ডেষ্ট্ৰয় হৈ গ'লেও, নোহোৱা হৈ গ'লেও, যাতে আমি কি কৰিব পাৰোঁ, আমি ইতিমধ্যে ডাটাখিনি য'ত ছেভ কৰি থৈছিলোঁ, হাৰ্ড ডিস্ক মানে এক্সটাৰ্নেল হাৰ্ড ডিস্ক বা CD DVD আদিৰ পৰা ডাটাখিনি আকৌ কপি কৰি লৈ আহি আমাৰ কম্পিউটাৰত লৈ আহিব পাৰোঁ। এইটোৱে কম্পিউটাৰৰ বেকআপ ডাটা বুলি কোৱা হয়। আমি যিটো বেকআপ ডাটা কোনটো হ'ব, আমি লৈ যোৱাটো বেলেগ এটাত, সেইটো হ'ল বেকআপ ডাটা।